ভূপেন গগৈৰ কবিতা চুকাফা। মই চুকাফা, মই চুকাফা, তোমালোকৰ বৰ অসমৰ মেপ আঁকোতা মই প্ৰথমজন অসমীয়া। বহু সময়ত মই মোৰ বুকুত হাত দি এনেকৈ আত্মপ্ৰত্যয় জন্মাওঁ, কাৰণ মই কোন বুলি মই নিজেই বহু সময়ত বিস্মিত হৈ যাওঁ। আজিকালি মোক লৈ মোৰ বহু নাতি পুতি একালৰ অনুগত প্ৰতিবেশী স্বজনৰো যি আৱেগিক ৰাগ বিৰাগ কিম্বা দ্বিধাগ্ৰস্ত স্বাভিমান দেখি শুনি বহু সময়ত মই স্বয়ং অজান্তি আন্ধাৰত এঘুমতি টোপনি যাওঁ। কি দেশ এৰি থৈ আহি কি দেশ গঢ়িলোঁ, ক'ত কাক এৰি থৈ আহি ক'ত কাক সাবুতি ধৰিলোঁ। কি লেখ কি অভিলেখ কোনে সোধে, কাক কওঁ। পাহাৰে ভৈয়ামে হাবি ভাঙি শিল ভাঙি সম্ভাৱনাৰ বাট কাটি আহিলোঁ। পাহাৰ আৰু পাহাৰীয়া মানুহবোৰ সেয়ে মোৰ প্ৰাৰ্থনাৰত সূৰ্যোদয়ৰ প্ৰথম সাক্ষী হৈ ৰ'ল। নদীয়ে নিজৰাই এই মুলুক এই ভৈয়ামৰ উপত্যকাই উপত্যকাই বিশ্বাসৰ ঘাট বান্ধি হাত বান্ধি আহিলোঁ। পূৰ্বসূৰী সকলো ভূমিপুত্ৰ সেয়ে মোৰ অনায়াস ভাই ককাই হ'ল। মাজে মাজে ঢালে তৰোৱালে কটা গ'ল অলেখ যুঁজ বাগৰৰ সময়। কিমান হাৰিলোঁ কিমান জিকিলোঁ, হাত ৰাজ সামৰি এক ৰাজ কৰাৰ পথত ক'ত কিমান তেজৰ বলিদান দিলোঁ। বিনিময়ত পালোঁ এখন সুগঢ়ি স্বদেশ, বিনিময়ত পালোঁ এটা সুবৃহৎ জাতি। পিছে আজিকালি ঘনে ঘনে অস্বস্তিত পৰোঁ। আজিকালি যে তোমালোকে ভাগে ভাগে আকৌ সৰু সৰু ৰজা আৰু অহি নকুল প্ৰজা হ'ব খোজা। কাৰোবাৰ ইচাৰাত তোমালোক যে অভিসন্দ সতৰুকে বৰপীৰাত বহাব খোজা। দেখি শুনি মই স্তম্ভিত হৈ উঠোঁ। কাৰ ইচাৰাত কোন নাচা, নানাচিবা। বনিয়াবোৰে দাম দিলেও গাৰ মঙহ নেবেচিবা। তোমালোকৰ সোণৰ অসমৰ বহুৰঙী মেপখনিত খেয়াল হ'লেই কটা চিঙা নকৰিবা। শুনা মোৰ নাতি পুতি, শুনা মোৰ অনাগত অসমীয়া, মই চুকাফা, মই চুকাফা। বৰ অসমৰ মেপ আঁকোতা মই তোমালোকৰ স্বপ্নদ্ৰষ্টা পিতা।